না ভাল লাগিল রে, সত্তৰ বছৰ আপোনাৰ সঁচাকে মই বি ভাল লাগিল দে, সত্তৰ বছৰ মোৰ মানে তোমাক লগ পাম বুলি আহিলোঁ। মোৰ গাঁও বেচেৰা মুছলিম গাঁও, মোৰ নাম কমলা শইকীয়া, কোনফালে আছে হস্পিটেল কমলা শইকীয়া। আচ্ছা তোমাক লগ পাম বুলি আহিলোঁ, কিন্তু খালো খৰচা হৈ গ'ল আৰু ধৰ লগ পাম বুলি আহিলোঁ আৰু বেচা পাইছা নেকি? নাই পোৱা, কম ফিটি হৈ আছো ফুটি কৰি অলপ কম বুলি ফুটি কৰিলো। ভাতটো খাই যাব, ভাতটো কেনে সদায় আপোনাক দি আছো কিবা।